Hi friends, আজি সানডে বুলি এখন কেফে লৈ গলো কেফেখন ইমান ভাল লাগিল গৈ পিনে গুৱাহাটী হাইটস নতুনকে খুলিছে আৰু এখন আছে দিঘলি পুখুৰীৰ কাখতে আৰু ইয়া মই প্ৰান্সিৰ লগত গৈছিলু ভন্টিহতৰ লগত তো আপোনালোকক এবাৰ দেখাই দিলো আৰু ইয়া গানসান গাবৰ কাৰণে লাইভ কৰ্ণাৰ এটা আছে আৰু পৰিবেশটো গৈ মানে বহুত ভাল লাগিল আৰু আপোনালোকে আহিবছো এবাৰ নিশ্চয় ভাল পাব আহি পিনে আৰু ইয়া প্ৰান্সি মোৰ লগত অৰিয় চেক খাই আছে আৰু বাহিৰতো প্লেস আছে ফটো চটো উঠিবৰ কাৰণে তো আহিব এবাৰ